এটা ভাল শার্ট নাছিল এটা ভাল জ্যাকেট নাছিল বুলি আপুনি আমাক পূৰ্বে কৈ থৈছে কি হৈছিল অকমান চমুকৈ কওক প্ৰথম কথা হৈছে মই যেতিয়া গুৱাহাটী ষ্ট্ৰাগল কৰিবলৈ আহোঁ কিবা ছবি প্ৰযোজক পৰিচালকক যেতিয়া লগ পাব আহোঁ যে মই এনেকৈ অভিনয় কৰিব মন ছবি বাছি ল'লোঁ যিহেতু মোৰ ফেমিলিৰ বেকগ্ৰাউণ্ডত কোনো তেনেকুৱা ধৰণৰ ছবিৰ লগত জড়িত মানুহ নাছিল আৰু যিমান আমাৰ দেউতা সাধাৰণ এজন কৰ্মচাৰী আছিল বেংকৰ চাৰিটা ল'ৰা ছোৱালী সেইটোতো আছে আৰু মই মোৰ তেনেকুৱা কোনো পাৰ্চনেল গাড়ী নাছিল দেউতাৰো তেনেকুৱা স্কুটাৰ এখন আছিল কেতিয়াবা পূজা চাব মন গ'লে দুবাৰ নিব লাগে তাৰমানে দেউতাই এবাৰ মই গ'লোঁ এবাৰ ভাইটি গ'ল এনেকৈ আমাৰ যেতিয়া ষ্ট্ৰাগল কৰিব ল'লোঁ অসমত মানে ছবি উদ্যোগৰ যেতিয়া চিনেমা কৰিব খুব ইচ্ছা যায় প্ৰযোজক পৰিচালকক লগ পাওঁ নাটক কৰিবলৈ আহোঁ তেতিয়া কি হয় আমি যেতিয়া বাছ আমি নাই ছুপাৰত আমি অহা যোৱা হয় নগাঁও গুৱাহাটী লাহে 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 যেতিয়া মই এখন বাছতে খুব চিনাকি হেণ্ডিমেনে এজনৰ লগত তাৰ নাম এতিয়া মই নকওঁ বাৰু সি বেচৰা সি কি হয় তাৰ ছুপাৰখনতে আহোঁ সি হেণ্ডিমেন এটা সময়ত এনেকুৱা যে মোৰ পকেটত পইচা নাথাকে তেতিয়া ছুপাৰ দুখ দুটা ছিটৰ মাজত মুহা পাৰি দিয়ে নহয় তেতিয়া আগতে মুহাখন মুহা সি মোৰ কাৰণে এক্সট্ৰাকৈ থৈ দিয়ে পইচা নাই কাৰণে মুহাতে বহি কেতিয়াবা মানে কিবা এটা তাক চাহ খাবলৈ বা ভাত খাবলৈ কিবা এটা পইচা সি লয় হয় তেনেকৈ অহা যোৱা কৰোঁ কি হয় মোৰ খুব এটা খুব ভাল জেকেট বুলি ক'লে মোৰ এটাই জেকেট আছিল হোৱাইট কালাৰ জেকেট এটা সেইটো কোনোবা চিনেমাটো ওলাইছে হিয়াদিয়া নিয়াটো সেই জেকেটটো মই ইউজ কৰিছিলোঁ হিয়াদিয়া নিয়াৰ যিটো মিঠা মিঠা আজি না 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 সেই জেকেটটো চালে গম পাব হোৱাইট কালাৰ এটা জেকেট সেই জেকেটটো পিন্ধিয়ে মই সদায় যেতিয়া ঠাণ্ডাৰ দিনত অহা যোৱা কৰোঁ এটা সময়ত মানে হোৱাইট জেকেটত কি হয় ছুপাৰত আহিলে ধূলি মাকতি লাগি অলপ লেতেৰাও হয় সি কেতিয়াবা কয় যে এই দাদা আপুনি এটা জেকেটে পিন্ধি আহি আছে এইটো নতুনকৈ চিৰিয়েল টিৰিয়েল কৰিছে মানুহক বেলেগ বেলেগ হেৰি কৰিব লাগে সেই তেনেকুৱা ধৰণৰ কথা কিছুমান কয় বাছৰ হেণ্ডিমেন বাছৰ হেণ্ডিমেনে সি সি যেতিয়া কয় মই ঠিক আছে দে নেক্সট পইচা পালে ভাল জেকেট এটা ল'ব লাগিব তেনেকুৱা বহুত সংগ্ৰাম গৈছে ইনফেক্ট এনেকুৱাও দিন গৈছে যে আমি যেতিয়া প্ৰথম মই ভ্ৰাম্যমান থিয়েটাৰত গৈছিলোঁ তেতিয়াতো আমাক আই বি বা চাৰ্কিট হাউচ বা ভাল হোটেলত আমাক নিদিয়ে প্ৰথম গৈ আমি স্কুল ঘৰটো চাওঁ আমাক থাকিবলৈ স্কুল ঘৰত দিয়া হয় গৈ আমাৰ এটা কাম হয় তেতিয়া আদিল্লা মোৰ লগত আছিল 94ৰ কথা কৈ আছোঁ চ' গৈ প্ৰথমে মই ইটা বিচাৰোঁ স্কুলখনত গৈ পেলাই যিহেতু মেটছবিলাক ওখ চাপৰ নাথাকে জানো সেই ইটা দিলে মানে সমান হৈ যায় নহয় প্ৰথমে গৈ মই ধুনীয়াকৈ ইটা বিচাৰি মানে অভিনয়টোৰ পিছত পূৰ্বে গৈ কি কৰে ইটা বিচাৰোঁ স্কুলখনত গৈ পেলাই হয় মই ইটা বিচাৰি ইটা পালোঁ বেঞ্চখন আমি যোৰা মানে এখন ওখ চাপৰ নাথাকে জানো স্কুলৰ বেঞ্চবিলাক এই এখন বেঞ্চৰ আগত এখন বেঞ্চ যোৰা দিব লাগিলে তলত ইটা দি পেলাই নিজৰ বিচনাখন ঠিক কৰোঁ তাৰপিছত আটা হেৰি কৰি আমি নিজৰ নিউজ পেপাৰ আছে নহয় স্কুল ঘৰত কি হয় আধা মানে প্লাষ্টাৰ নকৰে স্কুল ঘৰ কিছুমানৰ ৰুমত দিয়া হয় ফুটা কিছুমান থাকে নহয় সেইবিলাক প্ৰথমে মাৰোঁ মাৰি পেলাই ৰুমটো প্ৰথমতে ঠিক কৰিলোঁ লৈ শাৰী মচি ঠিক কৰিলোঁ তেনেকৈ ষ্ট্ৰাগল পিৰিয়ড গৈছে মোৰ এনেকুৱা বহুত তেনেকুৱা ঘটনা গৈছে জীৱনৰ হয় যেতিয়া প্ৰথম ইনকাম বুলি ক'লে মই কি পাওঁ যেতিয়া চিৰিয়েলত লাহে লাহে কাম কৰিব ল'লোঁ চিৰিয়েলত কাম কৰিব ল'লে 200 টকা এটা দিয়ে সেইটো নট পচিবল মোৰ কাৰণে হয় ঘৰৰ ডাঙৰ ল'ৰা দেউতা মাৰো এটা টেনশ্যনত থাকে যে এই ঘৰৰ ডাঙৰ ল'ৰা হৈ পেলাই এইটো কি লাইন লৈছে যিটো মোৰ ঘৰৰ চিনেমা চিৰিয়েলৰ বা এই লাইনটোৰ প্ৰতি একোৱে তেওঁলোকৰ সম্যক জ্ঞান নাই ভয় খায় ঘৰৰ ডাঙৰ ল'ৰা এটা এনেকুৱাও দিন গৈছে জীৱনত প্ৰথম ছবিখন অভিনয় কৰিছিলোঁ উত্তৰকাল তাত মিনিমাম কিবা এটা পইচা পাইছিলোঁ তাৰপিছত ঘৰৰ ওচৰত ল'ৰাবিলাকে বিহু পাতিছে ৰচিদ বহি লৈ আহিছে লৈ আহি পেলাই কৈছে দাদা দেউতা আগফালে বহি আছে যে যতীন দা আছে নাই কৈছে কিয় আমি চান্দা বিচাৰি আহোঁ হেই কি ক'ৰ পৰা চান্দা দিব ই মোক মোৰ পকেটৰ মোৰ পইচা লৈ পকেটৰ পইচা লৈ আহি চলি আছে ই ক'ৰ পৰা চান্দা দিব চিনেমা কৰিছে সিহঁতে কৈছে দাদাই চিনেমা কৰিছে যেতিয়া পইচা দিব পাৰিব একো পইচা দিব নোৱাৰে সি মই মোৰ পইচা দিয়ে সি চলি আছে কিবা লাগে যদি মোক কওক কিবা এটা মিনিমাম পইচা এটা দেউতাই দি দিয়ে সেই তেনেকুৱা জীৱনত বহুত দিব পৰা নাই তেওঁলোকে ভাবে কি প্ৰথম চিনেমা কৰিছে চিনেমাত বহুত বহুত টকা পায় বুলি ভাবিছিল আৰু মই ভাবোঁ তাৰমানে মই ষ্ট্ৰাগলিং পিৰিয়ডত মই যিমান ঘাট প্ৰতিঘাটৰ মাজত আহি এইটো পৰ্যায় পাইছোঁ মোৰ জেগাত যদি বেলেগ আৰ্টিষ্ট থাকিলেহেঁতেন তেতিয়া মই হ'লোঁ সেই লাইনটো কেতিয়াবা এৰি দিলেহেঁতেন মানে এনেকুৱা দিন আহিছে নেকি যে কেতিয়াবা যতীন বৰাক ৰিজেক্ট কৰিছে মোৰ জীৱনৰ প্ৰথম ছবিখনে মই সেইটো কাহিনী ক'বলৈ আছে জীৱনৰ প্ৰথম কি হ'ল মই এখন আমি তেতিয়া খুব একাংকিকা নাটক কৰি থাকোঁ একাংকিকা নাটক কৰি থাকোঁতে কি হ'ল এখন ফটো ৰূপকাৰত এখন ৰূপকাৰ পবিত্ৰতাৰ ৰূপকাৰ মেগাজিনখনত এখন ফটো ওলাল ফটোখনত মানে
মোৰ এখন পাসপোর্ট কালার ফটো যে শ্রেষ্ঠ অভিনেতা হয়েছিল কোনবা জ্যোতি রূপা বা কোনবা একটা হেরিয়ত বেস্ট অ্যাক্টর পাইছিল সেই ফটোখন নিপ বৰুৱাই চালে নিপ বৰুৱাই দেখি যেটা প্রযোজক তেতিয়া দিব্যজ্যোতি হলৰ মালিক ধর্ম ধর্ম প্রডাকশন এই প্রডাকশনের প্রডিউসারক হলৰ ম্যানেজার তেতিয়া নগাঁর দিব্যজ্যোতি হলৰ ম্যানেজারক মোৰ ঘৰলৈ পঠিয়াই দিলে যেনেকে মোচো কি হল দাদা কিছু তোমাক নিপ বৰুৱা বিচাৰিছে মোটো একদম আচৰিত বা নিপ বৰুৱাই মোক বিচাৰিছে কিমান চনৰ কথা এইটো 80ৰ দীপেন বৰুৱা ৰমেন বৰুৱাহঁতৰ ফেমিলি নিপ বৰুৱা বিখ্যাত বিখ্যাত ছবি দিছে সেই নিপ বৰুৱাক যেতিয়া মোক মাতি পঠাইছে মই প্ৰথম আহিছোঁ জ্যোতি চিত্ৰবনত মোক তেতিয়া দেউতা মোৰ লগত আহিছিল আমাক এম্বেচাডৰ লৈ আহিছে দেই এম্বেচাডৰ লৈ আহিছে দেউতাই একদম বেংকৰ কৰ্মচাৰীক কৈ আহিছে যে ল'ৰাই চিনেমাত সুবিধা পাইছে বোলে এতিয়া দেউতাই লগৰ মানুহখিনিকো চাহ তাহ খুৱাইছে এম্বেচাডৰলৈ আহিল তাৰপিছত প্ৰথম জ্যোতি চিত্ৰবনত আহিছোঁ ময়ো লগৰ ল'ৰাৰ লগত পাৰ্টি চাৰ্টি দিলোঁ চিনেমাত মোক বিচাৰিছে নিপ বৰুৱাই যে তাৰপিছত আমি আহিলোঁ গুৱাহাটীত প্ৰথম বাছেদি লৈ আহিলে তেওঁলোকৰ এম্বেচাডৰ এখন আছিল প্ৰযোজকৰ আহি লৈ আহিলে আহি মই খালি এটা শব্দ শুনিছোঁ নিপ মোক দেখি পেলাই চেহেৰাটো আচলতে সেই ফটোখন চাই আৰু মোৰ চেহেৰাটো চাই তেতিয়া নিপ বৰুৱাই এটা কথা কৈছে অৱশ্যে হয়ো তেওঁ ডাইৰেক্টৰ হিচাপে ক'বই যে কি ল'ৰা লৈ আহিলে এইটো চাকৰ কৰাৰে যোগ্য নহয় এনেকুৱা ধৰণৰ শব্দ এটা যেতিয়া কৈ দিলে মোক কাণত পৰিছে প্ৰথম আপুনি অভিনয় কৰিবলৈ আহি পৰিচালকৰ পৰা কি শুনিছে সেই কি এক্টৰ লৈ ল'ৰা লৈ আহিছে এইটো চাকৰ কৰিবলৈ যোগ্য নহয় এনেকুৱা ধৰণৰ শব্দ এটা যেতিয়া ক'লে মোক কাণত পৰিছে মই কিন্তু দেউতাক কোৱা নাই তাৰপিছত আমাক এতিয়া নিপ বৰুৱাই কৈছে হ'ব হ'ব ফটো দুখনমান তুলি পঠিয়াই দিয়ে অৱশ্যে নিপদাৰ গাটো দুখ নাই যিহেতু চৰিত্ৰটোৰ লগত মই খাপ নাখাওঁ চাগে মই শুনিছোঁ যদি মই তেতিয়া প্ৰথম জ্যোতি চিত্ৰবনত ভৰি দিছোঁ বা সেইটোৱে জ্যোতি চিত্ৰবন চব মোক ক'লে তেতিয়া প্ৰডাকশ্যন মেনেজাৰক ক'লে আৰু প্ৰযোজকক ক'লে তাক যাব দিয়া যেতিয়া দৰকাৰ হ'ব আমি মাতি পঠিয়াম মোক যেনেকৈ একদম এম্বেচাডৰ দি উঠাই আনিলে অনাৰ পিছত পঠিয়াই দিলে এখন বাছত গণেশগুৰিৰ পৰা আহোঁতে এম্বেচাডৰ এম্বেচাডৰ যাওঁতে মোক এখন নাইট ছুপাৰত উঠাই দিলে হয় তেতিয়া নাইট ছুপাৰত ছিট আছিল এটা ছিট মই দেউতাক বহুৱালোঁ মই সেইদিনা দুখ লাগিছিল যে দেউতাক লৈ আহিলোঁ দেউতাই কিন্তু গম নাপায় মোক যে কেনচেল কৰিলে বুলি হয় মই দেউতাক কোৱা নাই যেতিয়া মই গম পাইছোঁ যে মোৰ দ্বাৰা এইটো কেৰেক্টাৰ নহ'ব হয় তাৰপিছত যাওঁতে উভতি যাওঁতে খুব দুখ লাগিছে চ' তেতিয়া নাইট ছুপাৰৰ কেবিনত যে থাকে এনেকুৱা ওখ ইঞ্জিনটোৰ হেৰিয়াত বহিব পাৰি তাতে বহি বহি মই গৈ আছোঁ জীৱনৰ প্ৰথম ছবি এটা লগ পালোঁ লাজ লাগিছে দুখ লাগিছে জীৱনৰ প্ৰথম ছবিখনতে মোক কেনচেল কৰাৰ নিচিনা হ'ল কিন্তু মই ভাগি পৰা নাছিলোঁ হতাশ তেতিয়া আহিছিলে কিন্তু মই নিজকে যেতিয়া মোৰ দেউতাৰ এখন চাইকেল আছিল চাইকেলখন চলাই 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 মই গৈ থাকোঁ নিজৰ চাহটো প্ৰতিবিম্বটোক চাওঁ চাই কিভাৱে চাই নাই মই আৰু আগবাঢ়িব লাগিব মোৰ কি কি মাইনাছ পইণ্ট সেইখিনি মই ঠিক কৰিব লাগিব চ' প্ৰতিবিম্বটো চাই কেতিয়া এনেকৈ গৈ থাকোঁ যে চাই গৈ থাকোঁ যে মই হতাশা আহিছে যদি মই নাই আৰু আগবাঢ়িম সপোনটো সপোন পূৰা সপোন আছে মই এক্টৰ হ'মেই হয় ছবিয়ে হওক বা হেৰিয়ে হওক অভিনেতা হ'মেই কেতিয়াবা সংগ্ৰাম কৰাৰ দিনত এনেকুৱা দিন আহিছেনে ধৰক হোটেলত গৰম গৰম ভাত বনাই আছে এইটো এতিয়া এটা কাহিনী ক'ম আমি তেতিয়া মই প্ৰথম কথা হৈছে অসমীয়া ছবিৰ প্ৰযোজক পৰিচালকসকলে প্ৰথমে মোক সোধে যে তোমাৰ গুৱাহাটীত কোনোবা থকা মানুহ আছেনে নাই ৰিলেশ্যনৰ মানুহ আছেনে মই প্ৰথমে মাক বা দেউতাক সোধোঁ আমাৰ ৰিলেশ্যনৰ কোন কোন আছে খবৰ লওঁ যিহেতু ডাইৰেক্টৰে হোটেলত ৰাখি পেলাই অভিনেতা অভিনেত্ৰীক কেতিয়াও কাম নকৰে তেনেকুৱা মোৰ নিচিনা এক্টৰ বহুত আছে অসমত চ' মই মানুহ বিচাৰোঁ ফেমিলি মানুহ বিচাৰি পেলাই থাকোঁ কেতিয়াবা ষ্ট্ৰাগল কৰি থাকোঁতে খুব খাব মন যায় মিনিমাম পইচা এটা পাওঁ তেতিয়া কলিতা হোটেল বুলি এখন আছে চানমাৰীত কলিতা হোটেলত তেতিয়া আমি ৰেডিঅ'ত নাটক কৰিবলৈ ৰেডিঅ'ৰ আমি মই তেতিয়া জাষ্ট এক্সাম দিছোঁ ৰেডিঅ'ৰ এক্সাম দিছোঁ বা সৰু সৰু নাটক কৰোঁ তাত তেতিয়া চেক দিয়ে কিন্তু লগৰ ভাত খাব মন যায় তেতিয়া হোটেলত যেতিয়া গৰম গৰম ভাত দেখি থাকোঁ মানুহবিলাকে খাই থাকে একদম ধুনীয়া ধুনীয়া মাটন লৈ চিকেন লৈ খাই থাকে তেতিয়া চাওঁ মানে দেই মই যেনেকৈ ভাত খাব পাৰিলে নাই ক'ব বেয়া লাগিছে কিছুমান কথা সেই কিছুমান ষ্ট্ৰাগল জীৱনত বহুত তেনেকুৱা গৈছে যতীন এতিয়া বহুতে আমাৰ অনুষ্ঠান চাই আছে আপোনাৰ কথাখিনি অনুপ্ৰাণিত হৈছে আপুনি সেইসকলক কি ক'ব যিসকলৰ মনলৈ এতিয়া হতাশা আহিছে জীৱনত এইটো হ'ব নোৱাৰিম নেকি সপোন দেখিছে খেদি খেদি গৈ কিন্তু পৰা নাই মোৰ নিজৰ জীৱনৰ ক্ষেত্ৰতো গৈছে জীৱনৰ প্ৰথম ছবিখন কেনেকুৱা লাগিব মোৰ দেউতাক লৈ আহিলোঁ দেউতাই লগৰ ল'ৰা লগৰ বন্ধুসকলক হেৰি কৰিলে ল'ৰাই চিনেমাত চান্স পাইছে মই এইটো ক্ষেত্ৰত মই নিপ বৰুৱাক দুখ নিদিওঁ কিন্তু মই কৈছোঁ হয়তো মোৰ কিবা এটা মাইনাছ পইণ্ট আছে নহ'লে ইমান ডাঙৰ ডাইৰেক্টৰজনে এই কথাটো কিয় ক'ব পাৰিলে
লাহে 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 যেতিয়া মই নাই মই আগবাঢ়িম মই ভাগি পৰা নাই কি মাইনাছ পইণ্ট কি হেৰি মই নাটক কৰিব ল'লোঁ হেৰি কৰিলোঁ কিন্তু মোৰ সপোনটো মই দেখিবলৈ মানে সপোন যে ভাঙি ভাঙি যায় মোৰ সপোন ভাঙা নাই কিন্তু মই সপোন দেখি আছোঁ নাই এইবিলাক ধৰা এটা ইনচিডেণ্ট আহিছে জীৱনত সেইখিনি অভাৰকাম কৰি যাব আহে মানুহৰ জীৱনত আহিব ডেফিনেটলি আহিব আৰু সেইটো অভাৰকাম কৰি পেলাই গৈছোঁ আৰু এতিয়া মোৰ খুব ভাল লাগে যেতিয়া নিব্বৰে প্ৰথম হয়তো তেওঁৰ লগত সেই ছবিখন কৰা নহ'ল যেতিয়া তেওঁ ঢুকাল এতিয়া নিব্বৰুৱা মানে নিব্বৰুৱাই মাজতেও কিবা তেওঁ ছবি কথা বেলেগৰ থ্ৰুদি পাতিছিলে কিন্তু মোৰ হাতত এতিয়া সময় নাছিল বেলেগ ছবিৰ লগত জড়িত কাৰণে তেখেতে সময় দিব নোৱাৰিছিলোঁ তেতিয়া প্ৰথম ছবিত আপুনি ৰিজেক্ট হৈছিল তাৰপিছত কিন্তু বহুত ভাল ভাল ছবি যতীন বৰাই ৰিজেক্ট কৰিছে পিছত সময় দিব নোৱাৰাৰ কাৰণে ছবি ৰিজেক্ট কৰিছোঁ আৰু মোৰ এটা ভাল লাগিছে যতীন বৰাই সেই সংগ্ৰামৰ দিনত যিটো জেকেট পিন্ধিছিল সেই জেকেটটো ছবিৰ আপোনাৰ ছুপাৰহিট ছবিখন ব্যৱহাৰ কৰিছে মই সেইটো ৰাখি থৈ দিছোঁ আপোনালোকে যদি চাই হিয়া দিয়ে নিয়াত মিঠা মিঠা আজি সপোনৰে হয় সেই গানটোত বগা জেকেটটো পিন্ধি অৰুণাচলত সেই গানটো কৰিছিলোঁ সেই বগা জেকেটটো দেখিলে দৰ্শকে গম পাব সেইটো মোৰ ভাল জেকেট বুলি ক'লে মোৰ সেইটো জেকেটেই আছিল একদম পুৰণা জেকেট পুৰণা জেকেট কেতিয়া কিনিছিল সেইটো ছেভেণ্টিজত কিনা জেকেট নগাঁৱতে নগাঁৱতে কিনিছিল ছবিখন আপুনি মুনীন বৰাক কৈছিল নে যে মই এইটোৱেই পিন্ধিম নাই মই সেইটো কোৱা নাছিলোঁ মই লৈ জেকেটটো মোৰ খুব ভাল লাগে সেইটো ক'ব বেয়া লাগেতো মই এইটো জেকেটে মই পিন্ধিম মোৰ মোৰ মানে লাকি জেকেট বুলি কওঁ কোনোবা পৰিচালক পৰিযোজকৰ ওচৰত গ'লে সেই জেকেটটো পিন্ধি যাওঁ সেইকাৰণে এলিমেণ্টটো এটা সময়ত এনেকুৱা কথা কৈছে আপোনাক কিবা মোৰেই ভাল ভাল জেকেট আছে আপুনি একেটা জেকেটকে পিন্ধি অহা যোৱা কৰি থাকে তেনেকুৱা বহুত ঘাট প্ৰতিঘাত গৈছে মই এটা কথা কওঁ হয় শেষত মই সুধিব বিচাৰোঁ যতীন বৰা মানুহৰ জীৱনত সফল হ'বলৈ কি কি গুণৰ প্ৰয়োজন হয় আচলতে ধৈৰ্যটো মেইন ধৈৰ্যটো লাগিবই ধৈৰ্য আৰু হতাশাত হতাশাটো আহে কিন্তু হতাশাটো অভাৰকাম কৰাটো মেইন কথা মোৰতো কেনেকুৱা হ'ব মোৰ ঘৰৰ ডাঙৰ ল'ৰাই যেতিয়া এনেকুৱা এতিয়াতো বহুত সুবিধা আছে এতিয়া ল'ৰা ছোৱালীয়ে অভিনয় কৰিব মন গ'লে বিভিন্ন প্লেটফৰ্ম পোৱা যায় তেতিয়া লিমিটেড কিছুমান ছবি ওলাই য'ত আমাৰ বিখ্যাত বিখ্যাত ডাইৰেক্ট অভিনেতা অভিনেত্ৰীসকলে তাত অভিনয় কৰে য'ত আমাৰ নিচিনা এক্টৰক সুবিধা দিব নোখোজে অভিনেত্ৰী নিদিব যিহেতু মোৰ সেইটো পৰ্যায়ৰ মোৰ অভিনেতা নহয় বা সিমানখিনিলৈ যাব পৰাকৈ নাই কিন্তু মই এটা কথা কওঁ নিষ্ঠা সততাৰে যদি কাম কৰা যায় নিজৰ কামটোক এদিন সফল হ'বই মই কোৱা নাই যে মই সফল অভিনেতা মই যিখিনি পাইছোঁ সেইখিনিতে মোৰ নিজৰ আৰু মোৰ ঘৰখন মা দেউতা সেইখিনি যথেষ্ট কণ্ট্ৰিবিউশ্যন আছে আৰু হতাশা আহে কিন্তু হতাশাটো অভাৰকাম কৰাটো মূল মূল কথা খুব সুন্দৰ আমাৰ বিশেষ অনুষ্ঠান যতীন বৰাই ভাগ ল'লে জীৱনৰ সংগ্ৰামৰ কাহিনী ক'লে আপোনালোক নিশ্চয় কিছু পৰিমাণে হ'লেও উদ্বুদ্ধ হ'ব যতীন আপোনাক ধন্যবাদ দিব থেংক ইউ